নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে কেইবাটাও ব্ৰেকিং নিউজ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিব। আগন্তুক 20 বছৰলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হৈ থাকিব। নতুনকৈ বিজেপিত যোগদান কৰি ৰূপজ্যোতি কৰ্মীয়ে এই মন্তব্য প্ৰদান কৰিছে। আৰু আজি ৰূপজ্যোতি কৰ্মীয়ে এই মন্তব্য প্ৰদান কৰিছে আৰু লগতে কৈছে, মই যদি কংগ্ৰেছৰ টিকট লৈ জিকিলো, ৰিপুন বৰাই কিয় জিকিব নোৱাৰিলে বুলি প্ৰশ্ন উত্থাপন কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। অসম বিধানসভাৰ অধিৱেশনৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰিলেও দুখী নহয় ৰূপজ্যোতি কৰ্মী। পৰৱৰ্তী বিধানসভাত অংশগ্ৰহণ কৰাৰ আশা ব্যক্ত কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। সংবাদ মাধ্যমৰ সৈতে হোৱা বাৰ্তালাপত ৰূপজ্যোতি কৰ্মীয়ে কয় যে আগন্তুক 20 বছৰলৈ অসমত হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হৈ থাকিব। কিন্তু কোনটো যুক্তিত ৰূপজ্যোতি কৰ্মীয়ে এই কথা উল্লেখ কৰিছে সেয়া বৰ্তমান সময়তো স্পষ্ট হোৱা নাই। উত্তৰ পূবৰ কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন নৰেন্দ্ৰ মোদী 8খন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে ভাৰ্চুৱেল বৈঠকত আজি মিলিত হৈছে। আনে গুৰুদায়িত্ব কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱালক দিয়া হৈছে। নৰেন্দ্ৰ মোদী মন্ত্ৰীসভাৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক পৰিক্ৰমাৰ কেবিনেট কমিটিত অন্তৰ্ভুক্ত কৰা হৈছে সৰ্বানন্দ সোণোৱালক। সোণোৱালৰ উপৰিও এই কমিটিত অন্তৰ্ভুক্ত কৰা হৈছে পৰিৱেশ আৰু শ্ৰম মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ, স্বাস্থ্য মন্ত্ৰী মনসুখ মাণ্ডব্য আৰু লগতে গ্ৰামোন্নয়ন মন্ত্ৰী গিৰিৰাজ সিঙক। পশুধন সুৰক্ষা আইনক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামে। এইবাৰ নেতিবাচক দিশ আছে বহুত বুলি উল্লেখ কৰিছে ডিঙৰ বিধায়ক আমিনুল ইছলামে। আৰু বিধায়ক আমিনুল ইছলামে কৈছে, বিজেপি RSSৰ লোকেই দেশত গো সৰবৰাহ কৰি আছে। মহাৰাষ্ট্ৰ, দিল্লী, উত্তৰ প্ৰদেশৰ দৰে যাতে বিদেশত গৰু বিক্ৰী কৰিব নোৱাৰে তাৰ পদক্ষেপ ল'ব লাগিব বুলি জনাইছে বিধায়ক আমিনুল ইছলামে। আৰু অসম বিধানসভাত উত্থাপন কৰা অসম পশুধন সুৰক্ষা বিধেয়ক 2021 আছাম কেটেল প্ৰিজাৰ্ভেশ্যন বিল 2021ত এই কথা উল্লেখ কৰা আছে। আৰু বিধেয়কখন উত্থাপন কৰাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। বিশেষকৈ বিৰোধী শিবিৰে প্ৰতিবাদ কৰিছে এই বিধেয়কৰ বাবে। আৰু বিধেয়কখনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামেও। বিধায়ক আমিনুল ইছলামে কয় যে আইনখনৰ বহুখিনি ইতিবাচক দিশ আছে যদিও নেতিবাচক দিশো নথকা নহয়। এই আইনৰ জৰিয়তে বহু পশুপালক ক্ষতিগ্ৰস্ত হ'ব, কাৰণ এই আইনখন প্ৰযোজ্য হোৱাৰ পিছত আগৰ দৰে পশু বিক্ৰী কৰিব নোৱাৰিব পশুপালকসকলে। আৰু লগতে বিধেয়কখন উত্থাপন কৰা শাসকীয় বিজেপি দলক এবাৰ সমালোচনা কৰিছে আমিনুল ইছলামে। আৰু আমিনুল ইছলামে কৈছে, বিজেপি RSSৰ লোকেই দেশত গো সৰবৰাহ কৰি আছে। মহাৰাষ্ট্ৰ, দিল্লী, উত্তৰ প্ৰদেশৰ দৰে যাতে বিদেশত গৰু বিক্ৰী কৰিব নোৱাৰে তাৰ পদক্ষেপ ল'ব লাগিব বুলি জনাইছে।